যেহেতু পুৱা আজি আজি সৰস্বতী পূজা, বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা, তেনেক্ষেত্ৰত আচলতে বাগদেৱীৰ বন্দনাৰ্থে বন্দনাৰে সমগ্ৰ ৰাজ্যৰ লগতে মহানগৰীৰ বিভিন্ন মহানগৰীৰ প্ৰতিখন শিক্ষানুষ্ঠানেৰে মুখৰিত হৈ পৰিছে। আৰু এই মুহূৰ্তত মই যিহেতু বি বৰুৱা মহাবিদ্যালয়ত আছোঁ আৰু বি বৰুৱা মহাবিদ্যালয়ত ইতিমধ্যে পূজা চলি আছে। পুৰোহিতে মন্তুশ্ৰাৱণে পূজা আৰম্ভ কৰিছে আৰু পূজা চলি আছে। আৰু তাৰ সমান্তৰালভাৱে যিসকল ছাত্ৰ ছাত্ৰী আৰু যি অধ্যাপক অধ্যাপিকা সকলোৱে আহিছে আৰু তেওঁলোকে পূজাৰ বাবে আহিছে। আৰু সৰস্বতী পূজাৰ বাবে বিশেষকৈ ছাত্ৰ ছাত্ৰী সকলে দীৰ্ঘদিন ধৰি কেইবাদিনো ধৰি আছে, তেওঁলোকে প্ৰস্তুতি চলাই থাকে তেনেক্ষেত্ৰত। আৰু বি বৰুৱা মহাবিদ্যালয়ৰ পৰিৱেশটো এই মুহূৰ্তত দেখুৱাইছোঁ। সতীৰ্থ হৰি বৰুৱা আছে, হৰি বৰুৱাই পৰিৱেশটো দেখুৱাব। আৰু এই মুহূৰ্ততো এয়া বিশেষকৈ ছাত্ৰীসকলে দীৰ্ঘদিন ধৰি তেওঁলোকে সাজি কাচি আহিছে, খুব সুন্দৰভাৱে সাজি কাচি আহিছে আৰু তেওঁলোকৰ সৈতে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম। ইতিমধ্যে পূজা যিহেতু আৰম্ভ হৈছে, পূজা তেওঁলোকে কৰি আছে আৰু পুৱাৰে পৰাই তেওঁলোকে সাজি কাচি আহিছে আৰু সাজি কাচি আহি পূজা তেনেদৰে তেওঁলোকে বহিছে আৰু পূজা কৰিছে। আৰু মাৰ ওচৰত তেওঁলোকৰ যি আশা বা তেওঁলোকৰ যি মনোকামনা, সেই মনোকামনা পূৰণ হোৱাৰ বাবে তেওঁলোকে এনেদৰেই প্ৰাৰ্থনা কৰিছে। আৰু এয়া পৰিৱেশটো দেখুৱাইছোঁ। সতীৰ্থ হৰি বৰুৱা আছে, হৰি বৰুৱাই পৰিৱেশটো দেখুৱাব। আৰু তাৰ সমান্তৰালভাৱে যিসকল যুৱতী আছে, যুৱতীসকলৰ সৈতেও আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকৰ পৰা আমি কিছু জানিবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে? মই বেহাৰবাৰী। হয়, কেনেকুৱা লাগিছে আজি সৰস্বতী পূজা? ভালেই লাগিছে, দিনত চবে ওলাইছে তাকে ভাল লাগিছে। কিমান সময় লাগিল ঘৰৰ পৰা আহোঁতে? সাজি কাচি আহোঁতে কিমান টাইম লাগিল? 9টামানৰ পৰা ওলাইছোঁ, আহোঁতে হওঁতে টাইম লাগিছে বাৰু 2-3 ঘণ্টা। কালি পাৰ্লাৰত গৈছিল? নাই যোৱা। ধন্যবাদ জনাইছোঁ। এনেদৰে সকলোৱে আচলতে এনেদৰে সাজি কাচি আহিছে, বিশেষকৈ যুৱতীসকলে খুব সুন্দৰভাৱে সাজি কাচি আহিছে। তোমাৰ কাষলৈ আহিছোঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে। হয়, ছেলফি এতিয়ালৈকে কেইখনমান? ছেলফি এতিয়ালৈ ইমান হোৱা নাই, লগৰবোৰ আহক, গোটেইবিলাক আহি লওক, তাৰপিছত আৰম্ভ হ'ব আৰু। ৰিলচ বনোৱা হ'ব নাই? ৰিলচ হ'ব এটা দুটা। 6th semester? হয়। আৰু প্ৰতিগৰাকী যুৱতী অৰ্থাৎ ছাত্ৰী আচলতে খুব সুন্দৰভাৱে তেওঁলোকে সাজি কাচি আহিছে, ভাল লাগিছে তোমাৰ। থেংক ইউ ছ' মাছ। কোন ছেমিষ্টাৰ এইবাৰ? মই এইবাৰ 6th sem। সৰস্বতী পূজা আৰু ৰিপাব্লিক ডে একেলগে পৰিছে, কেনে? হয়, এইবাৰ মানে ৰিপাব্লিক ডে আৰু সৰস্বতী পূজা একেলগে পৰিছে, চ' মানে এটা মানে কনফ্লিক্ট টাইপ হৈ গ'ল আৰু। চ' আমাৰ এইটো ষ্টেডিয়ামৰ ফালে মানে ৰিপাব্লিক ডেৰ গান বাজি আছে, ইফালে সৰস্বতী পূজা, আৰু চ' মানে এইবাৰ অলপ বেলেগ লাগিছে আৰু আৰু খুব ভিৰ কম আজি আজি যদি মানে দেখে খুব ভিৰ কম আৰু ভালেই লাগিছে। এনেই মানে সাজি কাচি আহিছোঁ, ভালেই লাগিছে। পূজা কৰা হ'লনে নাই? পূজা কৰা হোৱা নাই, মই মাত্ৰ আহিছোঁ, জাষ্ট কৰিম আৰু। কি বিচাৰিব মাৰ পৰা, কেনেকুৱা আশা, কি আশা লৈ আহিছে? জেনেৰেলি ক'ব গ'লে মই এটা ষ্টুডেণ্ট হয় আৰু ষ্টুডেণ্টৰ কাৰণেতো মাৰ্কছটো চবতকৈ ডাঙৰ, বহুত ইম্পৰ্টেণ্ট হয়। চ' মই যাতে মানে যোনটো মোৰ ছেমিষ্টাৰ এইবাৰ যাতে ছেমিষ্টাৰটো মোৰ ভালেই যাওক, মই সেইটো প্ৰথমতে খুজিম। আৰু মানে সেইটোৱে আৰু, সৰস্বতী মাৰ পৰা আৰু কি আৰু মানে খুজিম আৰু। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। তেওঁলোকে যিহেতু অধ্যয়ন কৰি আছে বি বৰুৱা মহাবিদ্যালয়ত, তেনেক্ষেত্ৰত আচলতে বি বৰুৱা মহাবিদ্যালয়ত তেওঁলোকৰ যি পৰীক্ষাই হওক বা যি অধ্যয়ন তেওঁলোকে এনেদৰে অব্যাহত থাকক, তেওঁলোকে সেয়াই কামনা কৰিছে। আৰু এনেদৰে আচলতে প্ৰতিগৰাকী যুৱতী খুব সুন্দৰভাৱে সাজি কাচি অহা দেখিবলৈ পোৱা গৈছে আৰু খুব সুন্দৰভাৱে সাজি কাচি অহাৰ পিছত তেওঁলোকে এনেদৰে আচলতে ফটো উঠাত ব্যস্ত হৈ পৰিছে আৰু কথা পাতিবলৈ চেষ্টা কৰি আছোঁ। এনেদৰে কথা পাতিবলৈ চেষ্টা কৰি আছোঁ যুৱতীসকলৰ সৈতে আৰু কি মই তেওঁলোক ফটো উঠাত ব্যস্ত হৈ আছে, তথাপিও তাৰ মাজতে তোমাৰ কাষলৈ আহিছে, কেনেকুৱা লাগিছে? ভালেই লাগিছে। ক'ৰ পৰা আহিছা? মই জোনালীৰ হয়। জোনালীৰ ঘৰৰ পৰা আহোঁতে কিমান টাইম লাগিল বাৰু? ঘৰৰ পৰা আহোঁতে মোৰ দেউতাৰ লগত আহোঁতে 20 মিনিটমান লাগে আৰু। ওলাওঁতে মোৰ আজি কিমান লাগিলে? 1 ঘণ্টামান লাগিল আৰু। কিমান দিনৰ পৰা প্ৰস্তুতি চলি আছিল? বহুদিন আগৰে পৰাই। তথাপিও মানে 1 মাহমান আগৰ পৰাই আৰু, কাপোৰ চিলোৱা বা নতুন কাপোৰ কিনা সেইবোৰক লৈ আৰু। পাৰ্লাৰত যোৱা হ'লে নাই? মই চুলি কাটিব গৈছিলোঁ আৰু থ্ৰেডিং কৰিব। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু তেওঁলোকে দীৰ্ঘদিনীয়া প্ৰস্তুতি বুলি ক'লে ভুল কোৱা নহ'ব, তেওঁলোকে উল্লেখ কৰিছে যে এমাহৰ পৰা তেওঁলোকৰ প্ৰস্তুতি চলি আছিল সৰস্বতী পূজাৰ বাবে। সকলোৱে বিশেষকৈ যুৱতীসকলে তেওঁলোকে ৰৈ থাকে আৰু সৰস্বতী পূজাত সাজি কাচি তেওঁলোকৰ মন পচন্দৰ কাপোৰযোৰ পিন্ধি সাজি কাচি তেওঁলোকে আহিবলৈ আহে। আৰু তেনেক্ষেত্ৰত তেওঁলোকে দীৰ্ঘদিন ধৰি তেওঁলোকে সাজি কাচি সাজোনে কাচোনে আচলতে তেওঁলোকে নিজক আচলতে সজাই পৰাই তোলাৰ ক্ষেত্ৰত তেওঁলোকৰ দীৰ্ঘদিনীয়া প্ৰচেষ্টা বুলি ক'ব লাগিব। আৰু সকলোৱে ছেলফি উঠাত ব্যস্ত হৈ আছে। তোমাৰ কাষলৈ আহিছোঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। পূজা বুলি ক'লে আচলতে খিচিৰি খোৱা হ'বনে নাই? খোৱা হ'ব চাগে। খিচিৰি বনাই আছেনে বাৰু? আছে। কেনেকুৱা লাগিছে? ভাল লাগিছে। মাৰ পৰা কেনেকুৱা, কি আশা কৰিছে? মাৰ পৰাতো এইটোৱে আশা কৰোঁ যে ভালদৰে আশীৰ্বাদ কৰক, পঢ়া মানে আগুৱাই যাওঁ আৰু সেইটো বিচাৰোঁ। এতিয়ালৈকে ফটো কিমান কপিমান উঠা হ'ল? নাজানো, হিচাপ নাই। তাকে ফটো উঠিম বুলি ওলাই আহিছোঁ।
নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু যিহেতু মন পচন্দৰ কাপোৰযোৰ পিন্ধি তেওঁলোকে সাজি কাচি আহিব, তেনেক্ষেত্ৰত ফটো উঠিব লাগিব, ফটো উঠাটো মেইন। আৰু এই মুহূৰ্তত এনেদৰেই তেওঁলোকে আছে আৰু আৰু মই পুনৰবাৰ তোমাৰ কাষলৈ আহিছোঁ। কেনেকুৱা লাগিছে আজি? ভাল লাগিছে, খুব ভাল লাগিছে, সকলোৱে ওলাই আহিছে সাজি কাচি। পূজাৰ বুলি ক'লে যিহেতু খিচিৰি, আচলতে কি কি আয়োজন কৰা হৈছে? খিচিৰি আছে আমাৰো, পূজা খতম হোৱাৰ পিছত তাৰপিছত আমাৰ খিচিৰি বিতৰণ কৰা হ'ব। মাৰ পৰা কি কি আশা কৰিলে আজি, কি বিচাৰিলে? মাৰ ওচৰত এটাই আশা কৰিছোঁ বা তেওঁক প্ৰাৰ্থনা কৰিছোঁ, এটাই সকলোৰে ভাল হওক, সকলোৱে আগবাঢ়ি যাওক, লগতে নিজৰো ভাল হওক, জীৱনটো আগবাঢ়ি যাওক। তেওঁ যিহেতু বিদ্যাৰ দেৱী, বিদ্যাৰ ক্ষেত্ৰ দি আগবাঢ়ি যাবলৈ বিচাৰিছোঁ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। যুৱতীসকলৰ সমান্তৰালভাৱে যুৱকসকলে অৰ্থাৎ ছাত্ৰসকলেও সাজি কাচি আহিছে, কেনেকুৱা লাগিছে? ভাল লাগিছে, আজি কলেজত আহিছোঁ, এনেকৈ ইমান ধুনীয়াকৈ গোটেইখিনিয়ে আয়োজন কৰিছে। পোনপ্ৰথমে সকলোকে সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বাকী কলেজত আজি আছোঁ, ভাল লাগিছে, বেলেগ কলেজলৈও যাম চাবলৈ। তাকে, ক'ত ক'ত যোৱা হ'ব? কটন যাম বুলি ভাবিছোঁ, বেছি নাযাওঁ আৰু, কলেজতে থাকিম, নিজৰ কলেজ যিহেতু, ৰাতিপুৱাৰ পৰা আছোঁ ইয়াতে, ভোগ চোগ গ্ৰহণ কৰিম আৰু। তাকে, ধন্যবাদ জনাইছোঁ। আৰু যুৱতীসকল আছে, তেনেক্ষেত্ৰত যুৱতীসকলৰ সৈতে যিহেতু কথা পাতি আছোঁ, তাৰ সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰ ছাত্ৰসকলৰ সৈতেও কথা পাতি আছোঁ। তেওঁলোকে খুব সুন্দৰভাৱে সাজি কাচি আহিছে আৰু সাজি কাচি অহাৰ পিছত কোনোৱে তেওঁলোকে ছেলফি আৰু আন কোনোৱে ডি এছ এল আৰ লৈ এনেদৰে ফটো উঠাত ব্যস্ত হৈ পৰিছে। তোমাৰ কাষলৈ আহিছোঁ, ভাল লাগিছে তোমাৰ? অঁ, ভাল লাগিছে। কেনেকুৱা অনুভৱ, কেনেকুৱা? মোৰ বহুত ভাল লাগিছে। এবাৰ ফাৰ্ষ্ট মই এবাৰ ডিগ্ৰী ছেকেণ্ড ছেম ইংলিছ ডিপাৰ্টমেণ্টৰ পৰা, চ' বহুত ভাল লাগিছে, টিচাৰ্ছবিলাকক দেখা পালে আৰু ভাল লাগিব। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এনেদৰেই খুব সুন্দৰভাৱে তেওঁলোকে আহিছে আৰু ডি এছ এল আৰ আছে, কাৰোবাৰ হাতত ডি এছ এল আৰ, কাৰোবাৰ হাতত মোবাইল ফোন, তেওঁলোকে ফটো উঠাত ব্যস্ত। কিমান কপিমান ফটো উঠা হ'ল এতিয়ালৈকে? এতিয়ালৈকে হ'ল, মইতো বেছি উঠা নাই, 5 কপিমান হ'ল চাগে। মোৰ ৰিলছ বনোৱা হ'বনে নাই? নাই বনোৱা, বনাবনে নাই? নাই, নবনাওঁ। নিশ্চয়কৈ, আচলতে এনেদৰে আচলতে খুব সুন্দৰভাৱে সাজি কাচি অহা প্ৰতিগৰাকী যুৱতী আৰু তাৰ সমান্তৰালভাৱে যিসকল ছাত্ৰ আছে, সেই ছাত্ৰসকলৰ সৈতেও যিহেতু কথা পাতি আছোঁ আৰু তেওঁলোকে এনেদৰে আহিছে, পূজা যিহেতু আৰম্ভ হৈছে, পূজাৰ বাবে তেওঁলোকে পূজা কৰিব, পূজা কৰাৰ পিছতে যি তেওঁলোকৰ আয়োজন, সেই আয়োজনত বিশেষকৈ পূজা বুলি ক'লে যিহেতু খিচিৰি, খিচিৰি আচলতে তেওঁলোকে খাব, গ্ৰহণ কৰিব। তেনেক্ষেত্ৰত আচলতে পৰিৱেশটো দেখুৱাই আছোঁ বিবৰুৱা মহাবিদ্যালয়ৰ পৰা, বা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী বিবৰুৱা মহাবিদ্যালয়ত অধ্যয়ন কৰা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ লগতে যিসকল প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছে, সেই প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে খুব সুন্দৰ ভাবে তেওঁলোকে সাজি কাচি অহা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।